নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল আমাৰ লগত যিখিনি 270টা লোকেল কুকুৰা আছিল সেই গোটেইখিনি কুকুৰা আমি বিক্ৰী কৰি দিলোঁ আৰু এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে সেই কুকুৰাখিনিক পোহপাল দিওঁতে আমাৰ সৰ্বমুঠ কিমান টকা খৰচ হৈছিল, সিহঁতক আমি কিমান দামত বিক্ৰী কৰিলোঁ আৰু সিহঁতক বিক্ৰী কৰাৰ পাছত আমাৰ লাভ হ'ল নে লোকচান হ'ল সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। চাওক বন্ধু বান্ধৱীসকল, যেতিয়া আমি আমাৰ ফাৰ্মত লোকেল কুকুৰাৰ পোৱালি ভৰাইছিলোঁ তেতিয়াৰ পৰা যদি আপোনালোকে ভিডিঅ'সমূহ চাই আছে তেতিয়া হয়তো আপোনালোকে গম পাব যে আমি 9 অক্টোবৰ 2023ত আমাৰ ফাৰ্মত 290টা লোকেল কুকুৰাৰ পোৱালি ভৰাইছিলোঁ আৰু সেইখিনি সময়ত এটা লোকেল কুকুৰাৰ পোৱালিৰ মূল্য আছিল 41 টকা। তেনেহ'লে সেই হিচাপে 290টা লোকেল কুকুৰাৰ পোৱালিৰ মূল্য কিমান হয়? 12,013 টকা। বন্ধু বান্ধৱীসকল, 290টা লোকেল কুকুৰাৰ কাৰণে আমি দানাও ক্ৰয় কৰিছিলোঁ আৰু এটা কথা আমি আপোনালোকক জনাই দিব বিচাৰিছোঁ যে আমি লোকেল কুকুৰাবোৰক 113 নম্বৰ দিনত বিক্ৰী কৰিছোঁ। মানে এদিন বয়সৰ পৰা 113 নম্বৰ দিনাখনলৈকে আমি লোকেল কুকুৰাবোৰক পোহপাল দিছিলোঁ আৰু 113 নম্বৰ দিনাখন আমি গোটেইখিনি কুকুৰাক বিক্ৰী কৰি দিছিলোঁ। 290টা লোকেল কুকুৰাৰ পোৱালিৰ পৰা প্ৰথম অৱস্থাত 20টা পোৱালিৰ মৃত্যু হৈছিল আৰু তাৰ পাছৰ পৰা এটাও পোৱালিৰ মৃত্যু হোৱা নাই আৰু বিক্ৰী কৰা দিনাখনলৈকে আমাৰ লগত 270টা লোকেল কুকুৰা আছিল আৰু 270টা লোকেল কুকুৰাই 113 নম্বৰ দিনাখনলৈকে সৰ্বমুঠ 750 কেজি ষ্টাৰ্টাৰ দানা খাইছিল। লোকেল কুকুৰাৰ কাৰণে যিটো ষ্টাৰ্টাৰ দানা আহে সেইটো আমি কুকুৰাবোৰক খাবলৈ দিছিলোঁ আৰু কুকুৰাবোৰে মানে 270টা লোকেল কুকুৰাই 113 নম্বৰ দিনাখনলৈকে সৰ্বমুঠ 750 কেজি ষ্টাৰ্টাৰ দানা খাইছিল। আৰু ইয়াৰ উপৰিও দানাৰ খৰচ কম কৰিবৰ কাৰণে আমি কুকুৰাবোৰক ধানো খাবলৈ দিছিলোঁ আৰু 270টা লোকেল কুকুৰাই 113 নম্বৰ দিনাখনলৈকে প্ৰায় 7,800 মান টকাৰ ধানো খাইছিল। আৰু লোকেল কুকুৰাবোৰক আমি 3টা ভেকচিন দিছিলোঁ। 7 দিন বয়সত আমি সিহঁতক F1 ভেকচিন দিছিলোঁ, যাক ৰাণীখেত ভেকচিন বুলিও কোৱা হয়। তাৰ পাছত 14 দিন বয়সত সিহঁতক আমি IBD ভেকচিন দিছিলোঁ আৰু 21 দিন বয়সত সিহঁতক আমি ৰাণীখেতৰ বুষ্টাৰ ড'জ দিছিলোঁ। আৰু ইয়াৰ উপৰিও কুকুৰাবোৰক আমি মাজে মাজে ভিটামিন আৰু কেলছিয়াম খাবলৈ দিছিলোঁ আৰু এই দৰৱবোৰ ক্ৰয় কৰোঁতে আমাৰ সৰ্বমুঠ খৰচ হৈছিল 1180 টকা আৰু যাতায়াতৰ খৰচ হৈছিল 1100 টকা। আৰু ইয়াৰ উপৰিও কুকুৰাৰ পোৱালিবোৰক যেতিয়া আমি ব্ৰুডিং কৰিছিলোঁ তেতিয়া মজিয়াত পাৰি দিবৰ কাৰণে আমি প্ৰায় 300 মান টকাৰ ধানৰ ভুচিও ক্ৰয় কৰিছিলোঁ আৰু ধানৰ ভুচিৰ ওপৰত পাৰি দিবৰ কাৰণে আমি বাতৰি কাকতো ক্ৰয় কৰিছিলোঁ আৰু প্ৰায় আমি 300 মান টকাৰ বাতৰি কাকতো ক্ৰয় কৰিছিলোঁ। আৰু ইয়াৰ উপৰিও কাৰেণ্টৰ খৰচ হৈছিল 1000 টকা। এতিয়া সৰ্বমুঠ কৰোঁ কিমান হয়? 290টা লোকেল কুকুৰাৰ পোৱালিৰ মূল্য হয় 12,013 টকা। প্ৰতি কেজি ষ্টাৰ্টাৰ দানা আমি 38 টকাকৈ ক্ৰয় কৰিছিলোঁ। তেনেহ'লে সেই হিচাপে 750 কেজি ষ্টাৰ্টাৰ দানাৰ দাম কিমান হয়? 28,500 টকা। আমি লোকেল কুকুৰাবোৰক প্ৰায় 7,800 মান টকাৰ ধানো খাবলৈ দিছিলোঁ আৰু ইয়াৰ উপৰিও ধানৰ ভুচি ক্ৰয় কৰোঁতে খৰচ হৈছিল 300 টকা, বাতৰি কাকত ক্ৰয় কৰোঁতে খৰচ হৈছিল 300 টকা, দৰৱ ক্ৰয় কৰোঁতে খৰচ হৈছিল 1180 টকা, যাতায়াতৰ খৰচ হৈছিল 1100 টকা আৰু কাৰেণ্টৰ খৰচ 1000 টকা। সৰ্বমুঠ কিমান হয়? 52,193 টকা। মানে 113 নম্বৰ দিনাখনলৈকে এই কুকুৰাবোৰক পোহপাল দিওঁতে আমাৰ সৰ্বমুঠ কিমান টকা খৰচ হৈছিল, মানে কিমান টকা বিনিয়োগ হৈছিল? 52,193 টকা। এতিয়া আমি আপোনালোকক জনাম যে ইমানখিনি টকা খৰচ কৰি যেতিয়া আমি এই কুকুৰাবোৰক বিক্ৰী উপযুক্ত কৰি দিছিলোঁ আৰু যেতিয়া আমি ইহঁতক বিক্ৰী কৰিছিলোঁ তেতিয়া ইহঁতক আমি কিমান দামত বিক্ৰী কৰিলোঁ আৰু ইহঁতক বিক্ৰী কৰাৰ পাছত আমাৰ লাভ হ'ল নে লোকচান হ'ল সেই বিষয়ে। সেইকাৰণে আপোনালোকে এই ভিডিঅ'টো মাজত স্কিপ নকৰিব, শেষলৈ ভালদৰে চাব। বন্ধু বান্ধৱীসকল, এই লোকেল কুকুৰাবোৰক যিহেতু আমি 113 নম্বৰ দিনাখনত বিক্ৰী কৰিছিলোঁ আৰু প্ৰতি কেজি লোকেল কুকুৰা আমি 330 টকাকৈ বিক্ৰী কৰিছিলোঁ। বন্ধু বান্ধৱীসকল, কিছুমান বেপাৰী আছিল সিহঁতে আমাক 350 টকা প্ৰতি কেজিকৈও দিছিল, কিন্তু সিহঁতে 10 কেজি 15 কেজিকৈ নিব বিচাৰিছিল। কিন্তু যিজন বেপাৰীক আমি 330 টকাকৈ কুকুৰাখিনি বিক্ৰী কৰিলোঁ সেই বেপাৰীজনে দামটো অলপমান কমাই দিলে, কিন্তু তেওঁ গোটেইখিনি কুকুৰা একেদিনাখনতে লৈ গ'ল, যাৰ কাৰণে আমাৰ সুবিধা হ'ল। যদি আমি 10-15 কেজিকৈ কুকুৰাখিনি বিক্ৰী কৰি থাকিলোঁ হয় তেতিয়া কুকুৰাখিনি বিক্ৰী কৰিবলৈ সময় লাগিল হয়, কিন্তু আমি কুকুৰাখিনি সোনকালে বিক্ৰী কৰিবলৈ বিচাৰিছিলোঁ আৰু এই বেপাৰীজনে গোটেইখিনি কুকুৰা নিম বুলি কোৱাৰ কাৰণে আমি তেওঁক অলপমান কম দামতে অৰ্থাৎ 330 টকাতেই কুকুৰাখিনি দি দিলোঁ। 113 দিনত 270টা লোকেল কুকুৰাৰ সৰ্বমুঠ ওজন হৈছিল 245 কেজি 160 গ্ৰাম। কুকুৰাবোৰৰ গড় ওজন
প্ৰায় 900 গ্ৰাম প্লাছ আহিছিল বন্ধু বান্ধৱীসকল কুকুৰাবোৰক যিহেতু আমি 330 টকা প্ৰতি কেজিত বিক্ৰী কৰিছিলোঁ তেনেহ'লে সেই হিচাপে 245 কেজি 160 গ্ৰাম কুকুৰা বিক্ৰী কৰি আমি কিমান টকা পালোঁ 80,900 টকা আৰু এই কুকুৰাখিনিক পোহপাল দিওঁতে আমাৰ সৰ্বমুঠ কিমান টকা খৰচ হৈছিল 52,193 টকা আৰু যদি আমি 80,900 টকাৰ পৰা 52,193 টকা বিয়োগ কৰি দিওঁ তেতিয়া কিমান থাকিব 28,707 টকা মানে 113 দিনত এই 270টা লোকেল কুকুৰাবোৰৰ পৰা আমাৰ কিমান টকা লাভ হ'ল 28,707 টকা বন্ধু বান্ধৱীসকল এই লোকেল কুকুৰাবোৰৰ পৰা যে 113 দিনত আমাৰ 28,707 টকা লাভ হ'ল আপোনালোকক এটা কথা জনাই দিব বিচাৰিছোঁ যে এই লোকেল কুকুৰাবোৰক পোহপাল দিওঁতে কিন্তু আমি বহুত বেছি সময় দিয়া নাছিলোঁ ৰাতিপুৱা প্ৰায় আধা ঘণ্টামান ইহঁতক দিছিলোঁ দুপৰীয়া সময়ত প্ৰায় 10-15 মিনিট ইহঁতক দিছিলোঁ আৰু সন্ধিয়া সময়ত ইহঁতক আধা ঘণ্টামান দিছিলোঁ আৰু এনেকৈ পোহপাল দিয়াৰ পাছত আমি 113 দিনত ইহঁতৰ পৰা কিমান লাভ অৰ্জন কৰিবলৈ সক্ষম হ'লোঁ প্ৰায় 28,707 টকা আৰু আমাৰ ফাৰ্মখন এতিয়াও সম্পূৰ্ণৰূপে খালী হৈ যোৱা নাই আমি লোকেল কুকুৰাখিনিকহে বিক্ৰী কৰিলোঁ আৰু এতিয়া আমাৰ লগত সোণালী কুকুৰা আছে আৰু মানৰ পাছত আমি সোণালী কুকুৰাখিনিকো বিক্ৰী কৰিম আৰু তাৰ বিষয়ে আমি আপোনালোকক জনাই যাম বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ